দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মোদী চৰকাৰৰ আজি অন্তিমখন মন্ত্রী পৰিষদৰ বৈঠক বিজেপিৰ প্ৰথমখন পাৰ্টী তালিকা প্ৰকাশৰ এদিন পিছতে আজি মন্ত্রী পৰিষদৰ বৈঠক বহুকেইটা সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা আছে অসমৰ লোকসভা সমষ্টিৰ পাৰ্টী তালিকা চূড়ান্ত কৰিছে কংগ্ৰেছে নিউজ 18ক নতুন দিল্লীৰ পৰা জনাইছে প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাই দুই এদিনতে আনুষ্ঠানিকভাৱে ঘোষণা হ'ব কংগ্ৰেছৰ পাৰ্টী তালিকা চূড়ান্ত কৰি গোৱালিয়ৰত উপস্থিত হৈছেগৈ ভূপেন বৰা 11টা সমষ্টিৰ বাবে বিজেপিয়ে ঘোষণা কৰিছে পাৰ্টীৰ নাম আনহাতে কংগ্ৰেছে এতিয়ালৈকে কোনো পাৰ্টীৰ নাম আনুষ্ঠানিকভাৱে ঘোষণা নাই কৰা কিন্তু নিউজ 18ৰ হাতত আহি পৰা তথ্য অনুসৰি গুৱাহাটী সমষ্টিৰ বাবে প্ৰদেশ কংগ্ৰেছ মহিলা কমিটিৰ সভানেত্ৰী মীৰা বৰঠাকুৰক প্ৰক্ষেপ কৰিব দলটোৱে বিজেপিৰ গুৱাহাটী সমষ্টি পাৰ্টী ঘোষণাৰ পিছতে আৰু অধিক আত্মবিশ্বাসী কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ গুৱাহাটী বিজুলী বিজেপি পাৰ্টী বিজুলী কলিতা মাইতীক সমষ্টিবাসীয়ে চিনিয়ে নাপায় বুলি কটাক্ষ কৰিলে মীৰা বৰঠাকুৰ অগপয় যিকোনো মুহূৰ্ততে ঘোষণা কৰিব লোকসভাৰ দুটা সমষ্টিৰ পাৰ্টীৰ নাম বৰপেটাত ফণীভূষণ চৌধুৰীয়ে পাৰ্থিত্ব লাভ কৰাটো এক প্ৰকাৰ প্ৰায় নিশ্চিত ধুবুৰীত দলীয় টিকটক লৈ আশাবাদী জাভেদ ইছলাম নিউজ 18ৰ হাতত আহি পৰিছে অগপৰ পাৰ্টী তালিকা বিজেপিৰ পিছত মিত্ৰদল ইউ পি পি এল আৰু বি পি এফে চূড়ান্ত কৰিছে প্ৰাৰ্থী কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰাৰ্থী হ'ব ৰাজু কুমাৰ ব্ৰহ্ম আনহাতে বি পি এফে দুটা সমষ্টি দিব পাৰ্থিত্ব কোকৰাঝাৰত পাৰ্থিত্ব নিশ্চিত হৈছে বি টি চিৰ প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী সদস্য খাম্ফা বৰগোহাঁই অসমত সলনি হ'ব পাৰে কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চৰ নিৰ্বাচনী ৰণনীতি বিজেপিৰ প্ৰথম পাৰ্টী তালিকাত ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক পাৰ্থিত্ব দিয়াৰ পিছত লুৰিণজ্যোতি গগৈৰ পাৰ্থিত্ব সন্দৰ্ভত পুনৰ বিবেচনা কৰাৰ সম্ভাৱনা আছে বিৰোধী ঐক্য মঞ্চত ডিব্ৰুগড়ৰ পৰিৱৰ্তে লখিমপুৰত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈক পাৰ্থিত্ব দিব পাৰে বিৰোধী ঐক্য মঞ্চই অৱশ্যে লখিমপুৰতো প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লুৰিণজ্যোতি গগৈ কিয়নো লখিমপুৰত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰদান বৰুৱা প্ৰাক্তন বৈদেশিক মন্ত্ৰী প্ৰয়াত সুষমা স্বৰাজৰ জীয়ৰী বাঁচুৰী স্বৰাজে এইবাৰ পাৰ্থিত্ব লাভ কৰিছে নতুন দিল্লী সমষ্টিৰ পৰা পাৰ্থিত্ব লাভ কৰি বাঁচুৰী স্বৰাজে ধন্যবাদ জনালে অমিত শ্বাহৰ লগতে জে পি নাড্ডা আৰু প্ৰধানমন্ত্ৰীগৰাকীক পুনৰবাৰ পাৰ্থিত্ব লাভ কৰিছে বৰ্তমানৰ বিজেপিৰ সাংসদ হেমা মালিনীয়ে শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বত প্ৰকাশ কৰা প্ৰথমখন তালিকাত উত্তৰ প্ৰদেশৰ মথুৰা সমষ্টিৰ প্ৰাৰ্থী হিচাপে ঘোষণা হৈছে হেমা মালিনীৰ নাম অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব ঘোষণা কৰিলে অসমৰ 11খন আসনৰ প্ৰাৰ্থী নাম আৰু এই প্ৰাৰ্থী তালিকাই অসমত অনাগত ছমাহৰ ভিতৰত উপ নিৰ্বাচনৰ দিলে ইংগিত কাৰণ এই তালিকা অনুসৰি দুগৰাকী বিধায়ক দুগৰাকী ৰাজ্যসভাৰ সাংসদে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ডিব্ৰুগড় লোকসভা সমষ্টিৰ 3,50,000 ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে সোণোৱালক প্ৰদানৰ পিছতে ডিব্ৰুগড়ত কথা গ'ল ৰামেশ্বৰ তেলীৰ টিকট নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট লাভৰ পিছতে ৰাজেন গোহাঁই ঘৰত উপস্থিত হ'ল সুৰেশ বৰা আশীৰ্বাদ বিচাৰি গোহাঁই ঘৰলৈ অহা বুলি মন্তব্য বিজেপিৰ প্ৰাৰ্থীগৰাকী নিৰ্বাচনক লৈ তৎপৰ নৱকুমাৰ শৰণীয়াৰ জি এছ পি দল কোকৰাঝাৰ দৰং ওদালগুৰি ডিফুত পাৰ্থিত্ব প্ৰদান কৰিব জি এছ পি কোকৰাঝাৰ সমষ্টিৰ পৰা পুনৰ জয়ী হোৱাত আশাবাদী শৰণীয়া অবৰু সুৰক্ষা সমিতিৰ মাজত কোনো বিভাজন নাই বুলি মন্তব্য কৰিলে শৰণীয়াই গুৱাহাটী সমষ্টিত বিজেপিৰ নতুন মুখ বিজুলী কলিতা মেধি সুদীৰ্ঘ দিনৰ বিজেপি কৰ্মী বিজুলী কলিতা মেধিক টিকট দিয়াক লৈ উৎফুল্লিত মহানগৰৰ বিজেপি কৰ্মী টিকট ঘোষণাৰ পাছতে আনন্দৰ লহৰ উঠিল জ্যোতিনগৰৰ বাসগৃহত বিজেপি প্ৰাৰ্থী ঘোষণাৰ পিছতে প্ৰাৰ্থিত্বক লৈ বিমূৰত পৰিছে কংগ্ৰেছ বিজেপি 11খন আসনত জয়লাভ কৰাটো নিশ্চিত বাকী 3খন আসনত কংগ্ৰেছে এ আই ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব মোদীৰ উন্নয়নক সমৰ্থন কৰি দেশৰ জনতাই বিজেপিক ভোট দিব বুলি মন্তব্য কৰিলে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে প্ৰচাৰেই কৰিব নালাগে বুলিও কটাক্ষ কৰিলে সাংসদগৰাকীয়ে জাতীয়তাবাদী মানুহে লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে বুলিও মন্তব্য কৰিলে পবিত্ৰ মাৰ্ঘেৰিটাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক পাৰ্থিত্ব প্ৰদানৰ পিছতে ডিব্ৰুগড় জিলা বিজেপি কাৰ্যালয়ত আনন্দ উল্লাস ডিব্ৰুগড় লোকসভা সমষ্টিত সৰ্বানন্দ সোণোৱালক টিকট প্ৰদান কৰাত উৎফুল্লিত হৈ পৰিছে জিলা বিজেপিৰ নেতাকৰ্মী প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ নিশাৰ পৰাই আৰম্ভ হ'ল কৰিমগঞ্জ জিলা বিজেপিৰ তৎপৰতা প্ৰাৰ্থী কৃপানাথ মাল্লাৰ উপস্থিতিত বিধায়ক কৃষ্ণেন্দু পালৰ নেতৃত্বত প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তা সকলো ৰাইজৰ ঘৰত বিতৰণৰ বাবে নিশাৰ প্ৰায় গাঁৱত প্ৰেৰণ কৰা হৈছে ডিফু লোকসভা সমষ্টিত এইবাৰ নতুন প্ৰাৰ্থী অমৰ সিং দিছো পাৰ্থিত্ব লাভৰ পিছতে দলীয় নেতৃত্ব প্ৰতি কৃতজ্ঞ হৈ পৰিছে বৰ্তমানৰ কাৰ্বি পৰিষদৰ কাৰ্যবাহী সদস্যজন বৰ্তমানৰ সাংসদ হৰেণ সিং বেগ বঞ্চিত কৰি ডিফুৰ পাৰ্থিত্ব দিয়া হ'ল অমৰ সিং দিছো লোকসভা নিৰ্বাচনৰ দিন চমুচাপি অহাৰ লগে লগে যোৰহাট লোকসভা সমষ্টিত ভোটাৰৰ সৈতে প্ৰত্যক্ষ যোগাযোগ বৃদ্ধি কৰিছে বিজেপি যুৱ মৰ্চাই দেশজুৰি চলি থকা যুৱ সংযোগ কাৰ্যসূচীৰ অংশস্বৰূপে শিৱসাগৰত ঘৰে ঘৰে গৈ ভিন্নজনক সাক্ষাৎ বিজেপি যুৱ মৰ্চাৰ
লোকসভাৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পাছতে প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাই। 14খন আসনতে বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ জয়ী হ'ব বুলিও দাবী কৰিলে ভৱেশ কলিতাই। জনতা জনাৰ্দনৰ ওপৰত অটল বিশ্বাস আছে বুলি মন্তব্য কৰিলে সভাপতিগৰাকীয়ে। কংগ্ৰেছ দল আৰু ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিস্ফোৰক মন্তব্য। ৰাহুল গান্ধীৰ যাত্ৰা ভাৰত জোৰো নাছিল, কংগ্ৰেছ ছোৰ হে আছিল বুলি কটাক্ষ কৰিলে ভৱেশ কলিতাই। শনিবাৰৰ দিনটোত বিধায়ক ৰঞ্জিত দত্তৰ বাবে আছিল সৌভাগ্যৰ দিন আৰু এই দিনটোতে শোণিতপুৰত লোকসভাৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছিল ৰঞ্জিত দত্তৰ নাম। বিৰোধী কেতিয়াও দুৰ্বল বুলি নাভাবে বুলি মন্তব্য কৰিলে ৰঞ্জিত দত্তই। বৰপেটা সমষ্টিত কৰিবলৈ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহী নহয় ফণীভূষণ চৌধুৰী। সমষ্টিবাসীৰ মতামত অবিহনে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো সম্ভৱপৰ নহয় বুলিও তেওঁ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে। প্ৰাৰ্থিত্ব লাভ কৰাৰ পাছতে বটদ্ৰৱাত উপস্থিত নগাঁও লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা জাতীয় সাজ পৰিধান কৰি কীৰ্তনঘৰত প্ৰৱেশ কৰি ভকত বৈষ্ণৱৰ আশীৰ্বাদ গ্ৰহণ কৰে। লোকসভা নিৰ্বাচনত ৰঞ্জিত দত্তক টিকট প্ৰদান কৰাৰ বাবে দলীয় নেতৃত্বক ধন্যবাদ জনালে সাংসদ পল্লৱ লোচন দাসে। অভিলেখ সংখ্যক ভোটত ৰঞ্জিত দত্তক জিকোৱাৰ পৰিকল্পনা সাংসদ পল্লৱ লোচন দাসৰ। ভাৰতীয় জনতা পাৰ্টী গুৱাহাটী মহানগৰ জিলা আইন ঘোষৰ অধিবক্তা সমাৰোহ আৰু যোগদান কাৰ্যসূচী। গুৱাহাটী উজান বজাৰস্থিত পদ্ম ভৱনত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী। অনুষ্ঠানত শতাধিক অধিবক্তাই যোগদান কৰে বিজেপিত। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত তিনিচুকীয়া হোটেল এৰমাটত আয়োজিত বুথ সন্মিলনত বিজেপিৰ যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। এই কাৰ্যসূচীৰ সমষ্টিটোৰ বিভিন্ন প্ৰান্তৰ পৰা 400+ লোকে যোগদান কৰে। কাজিৰঙা লোকসভা সমষ্টিত বিৰোধী প্ৰত্যাহ্বানৰ কোনো আশাই নাই বুলি মন্তব্য বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ। প্ৰাৰ্থিত্ব লাভ কৰি বোকাখাতত প্ৰথম প্ৰতিক্ৰিয়া কামাখ্যা প্ৰসাদ তাছাৰ। কাজিৰঙাৰ বিধায়ক অখিল গগৈৰ জাতীয় অৰ্কিড উদ্যানত দুপৰীয়া আহাৰ গ্ৰহণ কৰিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই। বিধায়ক গগৈৰ সৈতে বন্ধুত্ব সুলভভাৱে কিছু সময় কটোৱাৰ পাছত সাংবাদিকৰ আগত মন্ত্ৰী পীয়ুষৰ মন্তব্য। কাজিৰঙাৰ বিপুল ভোটত জয়ী হ'ব কামাখ্যা প্ৰসাদ তাছাৰ। ৰাজনৈতিক পথাৰৰ চিৰবৈৰী হিচাপে দেখা অখিল পীয়ুষক দেওবাৰে দুপৰীয়া দেখা গ'ল ব্যতিক্ৰম ৰূপত। পাছত সাংবাদিকক উদ্দেশ্যে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্য। দুয়োৰে মাজত আমাৰ ভাল সম্পৰ্ক আছে, সম্পৰ্ক আমাৰ বেয়া নহয় আৰু বেয়া কৰিবও নিবিচাৰোঁ। প্ৰাৰ্থী তালিকা ঘোষণাৰ পাছত আগন্তুক লোকসভা নিৰ্বাচনত ডিফু সমষ্টিৰ বিজেপি প্ৰাৰ্থী অমৰ সিং টিছৰ প্ৰথম ৰাজহুৱা সভা। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ সৈতে বোকাজনত কেইবাটাও উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰে টিছৰ। 50 দিন সম্পূৰ্ণ হ'ল ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা। দেওবাৰে এই কথা ঘোষণা কৰে কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে ক'লে। ন্যায় যাত্ৰা সাময়িকভাৱে স্থগিত ৰাখি পাটনাৰ এখন জনসভাত অংশ ল'ব ৰাহুল গান্ধীয়ে। সোমবাৰে পুনৰ আৰম্ভ কৰিব ন্যায় যাত্ৰা। লাহোৱালত ৰংপুৰীয়াৰ আৰক্ষী বিষয়া অনুপম গোৱালাই গুলি কৰা মহিলাগৰাকী এম চি এইচত বৰ্তমানেও তেওঁ জীৱন মৃত্যুৰে যুঁজি আছে। মহিলাগৰাকীৰ বুকুত এটা গুলি লগাৰ বিপৰীতে আন এটা গুলি লাগিছিল পেটত। জটিল অৱস্থাত পেটত লগা গুলিটো বহু সময় সোমাই থকাৰ বাবে মহিলাগৰাকীয়ে মৰণ কাঠৰ চিঞৰ মাৰি শনিবাৰৰ পৰা চিকিৎসালয়ত ছটফটাই আছে। পৰৱৰ্তী পৰ্যায়ত অস্ত্ৰোপচাৰৰ জৰিয়তে পেটৰ গুলি বাহিৰ কৰা হৈছে যদিও অধিক ৰক্তক্ষৰণ মহিলাগৰাকীৰ স্বাস্থ্য বৰ্তমানেও সংকটমুক্ত নহয়। আনহাতে বিমহৰ্ষক ঘটনাটো কিয় সংঘটিত হৈছিল তাৰ কোনো এতিয়ালৈকে তথ্য পোহৰলৈ নাই অহা। মহিলাগৰাকীৰ স্বাস্থ্যৰ অগ্ৰগতিয়ে পৰৱৰ্তী সময়ত বহু তথ্য পোহৰলৈ অনাৰো সম্ভাৱনা আছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে বৰ্তমানেও কোনো তথ্য প্ৰকাশ নাই কৰা। অচি অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনাত সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে। অনুপম গোৱালাক পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ পৰিয়াল তথা গাঁওবাসীয়ে সহজভাৱে ল'ব পৰা নাই। অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনাৰ উচিত তদন্ত দাবী কৰিছে অনুপমৰ পৰিয়ালে। বৰপথাৰৰ আইচেং ধাবাত নিশা গুলীচালনাৰ ঘটনা। ধাবাত মদ নোপোৱাৰ বাবে শূন্যলৈ 3 যায় গুলি দুৰ্বৃত্ত। ৰাইজে 2 দুৰ্বৃত্তক উত্তম মধ্যম বুধাই গতালে আৰক্ষী। ঘটনাস্থলীৰ পৰা পলায়ন আন 3 দুৰ্বৃত্ত। গুৱাহাটীত ভুৱা নামজাৰি জালিয়াতি কাণ্ডত অধিবক্তাক গ্ৰেপ্তাৰ কৰা হৈছে। ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা জাকিৰ ওজাক। মৃত লোকৰ নামত ভূমিৰ নামজাৰিৰ চুক্তি কৰিছিল অধিবক্তাগৰাকীয়ে। মাটি বিক্ৰীৰ ভুৱা চুক্তিপত্ৰ প্ৰস্তুতৰ অভিযোগ অধিবক্তাগৰাকীৰ বিৰুদ্ধে। বিলাচীপাৰাত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। অভিযানত বিলাচীপাৰা চহৰৰ মাছ বজাৰত নিষিদ্ধ ড্ৰাগছ সেৱন কৰি থকা সময়তে হাতে লোটে আটক 2 ড্ৰাগছ মাফিয়া। আটকাধীন যুৱক দুজন মঞ্জু আলম চৰকাৰ আৰু বাহাৰুল ইছলাম। ৰঙিয়াৰ ঢেপাৰ গাঁৱত মাৰপিটৰ ঘটনা। চাউল ভৰ্তি দিয়া বাহন সুলভ মূল্যৰ দোকানৰ সন্মুখত নাৰাখি ৰখা হৈছিল কাষৰে হাৰ্ডৱেৰ দোকানৰ সন্মুখত, যাৰ বাবে ক্ষোভিত হৈ হাৰ্ডৱেৰৰ দোকানৰ স্বত্বাধিকাৰী আক্ৰমণ কৰে সুলভ মূল্যৰ দোকানৰ স্বত্বাধিকাৰী চাহানুৰ আলী। আহত চাহানুৰক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে চানমাৰী আৰক্ষীৰ অভিযান। শনিবাৰে নিশা গান্ধীবস্তিত চলিল চানমাৰী আৰক্ষীৰ অভিযান। অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জাসহ নবীৰ আলী নামৰ এজন পেডলাৰক গ্ৰেপ্তাৰ কৰা হৈছে। বিষ পান কৰি এগৰাকী যুৱতী আত্মহনন কৰাৰ পাছৰে পৰা পলাতক প্ৰেমিক যুৱক। মৰাণৰ বামুণবাৰী তিনিআলিৰ মোবাইল দোকানী সংগ্ৰম কৈৰীক বিচাৰি উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰিছে অঞ্চলটোত। ৰাইজে যুৱকজনক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী গোৰ্খা জনগোষ্ঠীয় দল সংগঠনৰ। গুৱাহাটী মহানগৰীৰ দুচকীয়া বাহন বিক্ৰীৰ নামত বৃহৎ প্ৰবঞ্চনাৰ জাল। বাহনৰ মূল্য 30-40% ৰেহাই দিয়াৰ চলেৰে গ্ৰাহকক ৰাম ঠগন। গুৱাহাটীৰ উষা টি ভি এছ শ্ব'ৰুমৰ চেলছ এণ্ড ক্ৰেডিট টীমৰ এই ভয়ংকৰ জালিয়াতি।
দুচকীয়া বাহন বিক্ৰীৰ নামত প্ৰবঞ্চনাৰ জাল পেলোৱা দুই মাষ্টাৰ মাইণ্ড আৰক্ষী জালত পৰিছে। গান্ধী বস্তিৰ নৰ্মদা পথৰ হাউচ নম্বৰ ফ'ৰৰ আশিষ হুছেইন আৰু আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হৈছে। ভুক্তভোগী পূৰ্ণিমা বনিয়া আৰু স্বামী বিপুল তালুকদাৰ এজাহাৰ ভিত্তিত দুয়োকে গ্ৰেপ্তাৰ কৰা হৈছে। শোণিতপুৰৰ মিছামাৰীত এগৰাকী বন্ধ কৰা মহিলাৰ মৃত্যু কেন্দ্ৰ কৰি চাঞ্চল্য অব্যাহত আছে। মৃত মহিলাগৰাকীৰ ন্যায় বিচাৰি দোষীক উপযুক্ত শাস্তি প্ৰদানৰ দাবী দেওবাৰে স্থানীয় একাংশ মহিলা মিছামাৰী আৰক্ষী থানাত উপস্থিত হয়। বন্ধ কৰা মহিলাগৰাকীক দিবাকৰৰ পৰিয়ালটোৱে পৰিকল্পিতভাৱে হত্যা কৰি পিছত আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ। ইফালে মিছামাৰী আৰক্ষীয়ে বন্ধ কৰা মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগত ব্যৱসায়ী দিবাকৰ দেশ আটক কৰি জেল হাজোতলৈ প্ৰেৰণ কৰে। শোণিতপুৰৰ অব্যাহত চোৰাং কাঠৰ ৰমৰমীয়া ব্যৱসায় মিছামাৰী কলাকুচিত হাফিজুল আলীৰ বাসগৃহৰ পৰা বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ হৈছে। জব্দকৃত চোৰাং কাঠখিনিৰ মূল্য প্ৰায় 3 লাখ টকা। ত্ৰিপুৰাৰ ধৰ্মনগৰত বাগবাছা চেকপষ্টত নিষিদ্ধ জাতীয় ভাং জব্দ কৰা হৈছে। আৰক্ষী তালাচী অভিযানত 21 কিলোগ্ৰাম শুকান ভাংসহ এজন পুৰুষ আৰু 4গৰাকী মহিলাক আটক কৰিছে আৰক্ষীয়ে। মেৰাপানীত অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। মেৰাপানীৰ দয়ালপুৰ নামৰ ঠাইত উদ্ধাৰ এটা অচিনাক্ত মৃতদেহ ঘটনাস্থলীত মেৰাপানী আৰক্ষী উপস্থিত হৈ মৃতদেহটো মনোনীত পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। বাইহাটা চাৰিআলি আৰক্ষীৰ জালত দুই বাইক চোৰ। জুলাই মাহতে বাইহাটা চাৰিআলি এলেকাৰ পৰা এখন বাইক চোৰ কৰিছিল ধৃত দুই চোৰে। বাইহাটা চাৰিআলি আৰক্ষীৰ গোপন পুত্ৰ পম খেদি গহপুৰৰ পৰা চোৰ দুটাক আটক কৰা হৈছে। কলিয়াবৰৰ আমবাগান আৰক্ষীৰ জালত দুই গভাই চোৰ। আমবাগান আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে দুই গভাই গৰু চোৰক। ধৃত দুই গৰু চোৰে দীৰ্ঘদিন ধৰি কলিয়াবৰৰ লগতে আমবাগানৰ বিভিন্ন স্থানত গৰু চুৰি কৰি সন্ত্ৰাস সৃষ্টি কৰি আহিছিল। গ্ৰেটাৰ নয়ডাত ভয়ংকৰ দুৰ্ঘটনা। গ্ৰেটাৰ নয়ডা ৱেষ্টৰ ব্লু চেফায়াৰ মলত গ্ৰিল পৰি দুজন লোকৰ মৃত্যু। 6 নং মহলাৰ পৰা লোহাৰ গ্ৰিল পৰি শুকা ভ দুৰ্ঘটনাটো সংঘটিত হৈছে। তিনিচুকীয়াত উত্তেজজনকভাৱে বৃদ্ধি পাইছে সন্ধানহীন হোৱা ঘটনা। বৰ্তমানো সোংসূত্ৰ নাই কেইবাগৰাকীও যুৱতী কিশোৰীৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতো সন্ধান উলিওৱাত ব্যৰ্থ হৈ পৰিছে আৰক্ষী। আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে সৰব ডুমডুমা মহিলা সমিতি। ৰূপহিয়াটৰ কাছখাইত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা। আব্বাছ আলী নামৰ লোকজনৰ ঘৰত লাগিল জুই। বৈদ্যুতিক ডিজিটেল মিটাৰত শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত হৈ সম্পূৰ্ণৰূপে ভস্মীভূত হয় ঘৰটো। বোকাখাটৰ জ্যোতিপুৰত অগ্নিকাণ্ড। শনিবাৰে নিশা সংঘটিত এই অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হয় এটা গোহালি। গাঁওখনৰ হৰেণ বৰাৰ গোহালিত লাগিল জুই। কথমপি ৰক্ষা পৰিল পোহনীয়া গৰু ছাগলীকে ধৰি 4চকীয়া বাহন। তেজপুৰৰ 3 মাইলত বিধ্বংসী অগ্নিকাণ্ড। মাডাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেড নামৰ বিস্কুট ফেক্টৰীত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা। আৰু অগ্নিকাণ্ডৰ ঘটনাটো সংঘটিত হৈছে কাৰিকৰী বিজুতিৰ ফলত বুলি জানিব পৰা গৈছে। চামগুৰি পঞ্চায়তে পঞ্চায়তে মহিলাৰ ভিৰ। লাখপতি বাইদেউৰ প্ৰপত্ৰ জমা দিবলৈ শ শ মহিলাই ভিৰ কৰিছে। তাৰ মাজতে ভেলেওগুৰি পঞ্চায়তত অঘটন সংঘটিত হৈছে। প্ৰপত্ৰ জমা কেন্দ্ৰ কৰি কাজিয়াত লিপ্ত হৈছে মহিলাৰ দুটা পক্ষ। গুৱাহাটী পৌৰ নিগমৰ ভূতনাথৰ কাৰ্যালয়ত অভাৱনীয় পৰিস্থিতি। মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনিৰ ফৰ্ম ল'বলৈ হেতা ওপৰা সহস্ৰাধিক মহিলা। আৰক্ষীয়ে বাধা দিও ৰখাব পৰা নাই ভিৰ। অভাৱনীয় ভিৰৰ হেঁচাত ভাঙি গ'ল কাৰ্যালয়টোৰ মূল গেট। গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। জালুকবাৰীত দ্ৰুতবেগী বাছৰ খুন্দাত এজনৰ মৃত্যু। দ্ৰুতবেগী বাছে মহতিয়ালে স্কুটি আৰোহী মহতিয়াই বাছসহ চালকে পলায়ন কৰে। বাছৰ খুন্দাত থিতাতে মৃত্যু হয় স্কুটি আৰোহী উমেশ দাসৰ। শোণিতপুৰৰ ঢেকিয়াজুলিৰ ৰাজীৱ গাঁৱৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত লোকজন দীপক। ছুইফ্ট ডিজায়াৰ বাহনখন ভাড়ালৈ লৈ গৈছিল দীপকে। দুৰ্ঘটনা সংঘটিত হোৱাৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই। ৰঙিয়াত এম্বুলেঞ্চ আৰু ট্ৰাকৰ সংঘৰ্ষ। শনিবাৰে নিশা উদণ্ড ট্ৰাক চালকে খুন্দিয়ালে মৃতদেহ কঢ়িওৱা এম্বুলেঞ্চ। কথমপি প্ৰাণ ৰক্ষা পৰে এম্বুলেঞ্চ চালকজনক। প্ৰত্যক্ষদৰ্শী মতে ট্ৰাক চালকজনৰ অসাৱধানতাৰ বাবে সংঘটিত হৈছে দুৰ্ঘটনাটো। 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে যোৰহাট আৰু কাজিৰঙাত চলিছে প্ৰস্তুতি। যোৰহাটত অনুষ্ঠিত এক জনসভাত ভাৰ্চুৱেলি 555,555টা প্ৰধানমন্ত্ৰী আৱাসগৃহৰ গৃহ প্ৰৱেশ ঘটাব মোদীয়ে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ব্যাপক প্ৰস্তুতি চলিছে। কাজিৰঙাৰ নয়নবিৰাম দৃশ্যৰাজি প্ৰধানমন্ত্ৰীগৰাকীয়ে যাতে সুন্দৰভাৱে প্ৰত্যক্ষ কৰিব পাৰে তাৰ বাবে উপযুক্ত স্থান নিৰ্বাচনত মনোনিৱেশ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। প্ৰধানমন্ত্ৰীৰ জীপ ছাফাৰীৰ বাবে উন্নীতকৰণ কৰা হৈছে পথ। অহা 9 মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দৰ্শন কৰিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, যাৰ বাবে প্ৰধানমন্ত্ৰীক আদৰাৰ প্ৰস্তুতি পৰ্বত জীপ ছাফাৰীৰ লগতে হাতী ছাফাৰীৰো ব্যৱস্থা কৰা হৈছে। ৰাষ্ট্ৰপতিয়ে ছাফাৰী কৰা আটাইতকৈ সবল হাতীটোক সাজু কৰি ৰখা হৈছে প্ৰধানমন্ত্ৰীৰ হাতী ছাফাৰীৰ বাবে। প্ৰদ্যুম্ন নামৰ হাতীটোৰ পিঠিত উঠি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শনসূচীৰে প্ৰধানমন্ত্ৰীগৰাকী কাজিৰঙাত উপস্থিত হ'ব বিয়লি 8 মাৰ্চত। প্ৰধানমন্ত্ৰীয়ে নৈশ যাপন কৰিব কঁহৰাস্থিত আৰক্ষীৰ অতিথিশালাত। গতিকে অতিথিশালাটো সুন্দৰভাৱে সজাই পৰাই সুদৃশ্যমান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰক্ষী বিভাগে। বজাৰো আমাৰ পথাৰো আমাৰ শ্লোগানেৰে ৰাজ্য কিষাণ মৰ্চাই কামৰূপ পাকৰ কোণাৰ খেতি পথাৰত আৰম্ভ কৰিছে বড়ো ধানৰ ভূঁই ৰোৱা কাৰ্যসূচী। থলুৱা কৃষকসকলক স্বাৱলম্বী কৰি বছৰত 3টা খেতি কৰিবলৈ অনুপ্ৰেৰণা যোগোৱাৰ উদ্দেশ্যে আগবাঢ়ি আহিল ৰাজ্য বিজেপি কিষাণ মৰ্চা। ৰঙাপুৰা সমষ্টিৰ এখন গাঁৱৰ ৰাইজৰ ভোট বৰ্জনৰ সিদ্ধান্ত। নিৰ্বাচনৰ পূৰ্বে পথ
নিৰ্মাণৰ দাবী ৰাইজৰ গুলিবাৰী গাঁৱৰ নাহৰণি গ্ৰান্ট গুলিবাৰী সংযোগী অতি গুৰুত্বপূৰ্ণ পদছোৱা পকীকৰণ নোহোৱাত খুব হুজাৰে ৰাইজে লোকসভা নিৰ্বাচনৰ বাবে কাজিৰঙাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ঘোষণা হোৱাৰ পিছতে তৎপৰ মন্ত্ৰী কেশৱ মহন্ত দেওবাৰে কলিয়াবৰত 18টা উন্নয়নমূলক আঁচনিৰ শিলান্যাস স্থাপনেৰে এক প্ৰকাৰৰ ৰহিঙা বজালে লোকসভা নিৰ্বাচনত ৰাজ্যৰ 126টা সমষ্টিৰ মুঠ 452খন বিদ্যালয় পাব নৰূপ বিদ্যালয় আন্তঃগাঁথনি আৰু আধুনিকীকৰণৰ বাবে শিক্ষা বিভাগৰ 2800 কোটি টকাৰ আঁচনি ৰূপায়ণ কৰা হৈছে ধেমাজিত দুটা দিনত প্ৰায় 130 কোটি টকাৰ আঁচনি আধাৰশিলা ভূমিপূজন কৰা হয় ধেমাজি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দেওবাৰে 7 কোটি টকাৰে নতুন গৃহ নিৰ্মাণৰ আধাৰশিলা মুকলি কৰে শিক্ষামন্ত্ৰী অনুজ বেগুৱে একাংশ সাধুচক্ৰৰ কবলত উত্তৰ গুৱাহাটীত চৰকাৰী ভূমি বেদখলকাৰী কবলত আহোম যুগত বাৰুদ মজুত কৰা গৃহৰ ভূমি দীৰ্ঘদিনৰ পৰা সেই অঞ্চলটোত অব্যাহত আছে একাংশ ভূমাফিয়াৰ দপদপনি ৰহস্যজনকভাৱে মনতা অৱলম্বন উত্তৰ গুৱাহাটী ৰাজচক্ৰ বিষয়া ধুনীয়া বৰহমপুৰত ৰাইজৰ উত্তাল প্ৰতিবাদ পথ নিৰ্মাণত ব্যাপক খেলিমেলিৰ অভিযোগ তুলি ঠিকাদাৰ লোক নিৰ্মাণ বিভাগৰ বিৰুদ্ধে ধৰ্ণা পথ নিৰ্মাণৰ ঠিকাদাৰে নিম্নমানৰ কাম কৰি দায়িত্ব সামৰাৰ গুৰুতৰ অভিযোগ ৰাইজৰ জনস্বাস্থ্য কাৰিকৰী বিভাগে ৰূপায়ণ কৰা জলজীৱন আঁচনিত এতিয়া বিশুদ্ধ খোৱাপানীৰ পৰিৱৰ্তে ওলাইছে বিষাক্ত দ্ৰব্য এই আঁচনিত ভয়ংকৰ আৰ্চেনিক আৰু ফ্লৰাইডৰ উপস্থিতি ধৰা পৰাৰ কথা ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে তথ্যসহ সদৰি কৰিছে দেওবাৰীয়া বন্ধৰ দিনটোতো বিদ্যালয়ত উপস্থিত শিৱসাগৰ জিলাৰ বিদ্যালয়সমূহৰ প্ৰধান শিক্ষক শিক্ষয়িত্ৰীসকল বন্ধৰ দিনটোত বছৰটোৰ ধন ব্যয়ৰ হিচাপ পৰীক্ষা কৰি দাখিল কৰিবলৈ নিৰ্দেশ সৰ্বশিক্ষা অভিযান মিছনৰ ভাৰপ্ৰাপ্ত জিলা গাননী বিষয়া বীৰেণ শইকীয়া মাদ্ৰাছাৰ পিছত এইবাৰ মিছনেৰী বিদ্যালয় বন্ধৰ দাবী অসমত খ্ৰীষ্টিয়ান মিছনেৰী বিদ্যালয় নিষিদ্ধৰ দাবী হিন্দু যুৱ ছাত্ৰ পৰিষদৰ অসমৰ সংগঠনটোৰ নেতৃত্বৰ জাগিৰোডত আয়োজন কৰা এক সংবাদ মেলত খ্ৰীষ্টিয়ান মিছনেৰী বিদ্যালয়সমূহৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপিত হৈছে বৰপেটা জিলা কেমিষ্ট এণ্ড ড্ৰাগিষ্ট সন্থাৰ দ্বিবাৰ্ষিক অধিৱেশন বৰপেটা জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় দ্বিবাৰ্ষিক অধিৱেশন এই অধিৱেশনত বিভিন্ন সমস্যাসমূহৰ ওপৰত বিশদভাৱে আলোচনা কৰা হয় অধিৱেশনত অনলাইন ঔষধ ব্যৱসায়ীসকলৰ উপযুক্ত নথি পত্ৰ নথকা বুলি উল্লেখ কৰি অতি শীঘ্ৰে ইয়াৰ উচিত ব্যৱস্থা গ্ৰহণৰ বাবে চৰকাৰক দাবী জনায় লগতে ঔষধ বিক্ৰীৰ বাবে পঞ্জীয়ন নথকা ফাৰ্মাচীসমূহৰ ওপৰতো উচিত ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী বৰপেটা জিলা কেমিষ্ট এণ্ড ড্ৰাগিষ্ট সন্থাৰ জাগিৰোডৰ জাগি আউনীআটী শাখা সত্ৰ মণিকূট গৃহৰ পুনৰ নিৰ্মাণৰ কাম শুভাৰম্ভ কৰা হয় এক ধৰ্মীয় আৰু মাংগলিক অনুষ্ঠানেৰে শুভাৰম্ভ কৰে মাজুলীৰ আউনীআটী সত্ৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুত বৰদলৈ প্ৰদান কৰা সাংসদ পুঁজিত 5 লাখ টকাৰে আৰম্ভ কৰা হয় সত্ৰখনৰ মণিকূট পুনৰ নিৰ্মাণৰ কাম কেইবা শতাধিক ভকত বৈষ্ণৱ উপস্থিত থকা এই কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মাতৃ মৃণালিনী দেৱীও উপস্থিত থাকে খানাপাৰা ৰাজ্যিক চিকিৎসালয় চৌহদত ৰাষ্ট্ৰীয় প্ৰতিষেধক দিৱস পালন ৰাষ্ট্ৰীয় টীকাকৰণ দিৱস 2024ৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় ৰাজ্যিক পৰ্যায়ৰ শুভ উদ্বোধনী অনুষ্ঠান আৰু এই অনুষ্ঠানত শিশুসকলক পলিঅ' প্ৰতিষেধক প্ৰদান কৰা হয় হোজাই দেওবাৰৰ পৰা 5 মাৰ্চলৈকে প্ৰদান কৰা হ'ব পলিঅ' প্ৰতিষেধক আৰু সেই উপলক্ষে দেওবাৰে হোজাই নতুন বজাৰস্থিত এফ আৰ ইউ চিকিৎসালয়ত পলিঅ' প্ৰতিষেধক প্ৰদান কাৰ্যসূচী শুভাৰম্ভণি কৰা হয় সমাগত ৰঙালী বিহু উপলক্ষে প্ৰতিজন সংগীত শিল্পীয়ে নিজাববীয়াকৈ আৰম্ভ কৰিছে প্ৰস্তুতি বিহুৰ মঞ্চৰ বাবে সাজু হোৱা দেখা গৈছে শংকুৰাজ কোঁৱৰক বিহুৰ পূৰ্বে সংগীত শিল্পীগৰাকীৰ 3টা গীতৰ বিহু সংকলনৰ শুভমুক্তি প্ৰথমবাৰৰ বাবে শংকুৰাজৰ কণ্ঠত শুনিবলৈ পাব বিহু গীত কিবা জনগোষ্ঠীৰ পৰম্পৰাগত কৃষিভিত্তিক লোক উৎসৱ চগ্ৰা খাম পালন কৰা হৈছে মধ্য অসমৰ কঠীয়াতলী নাম্বৰ লালুং গাঁৱত 4দিনীয়াকৈ অনুষ্ঠিত হৈছে চগ্ৰা পূজা মদাৰ আৰু শিমলু ফুল ফুলাৰ সময়তে অনুষ্ঠিত হৈছে কিবা জনগোষ্ঠীৰ চগ্ৰা উৎসৱ বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত দেশী বিদেশী পৰ্যটকৰ ভিৰ প্ৰায় প্ৰতিটো দিনেই পৰ্যটকসকলে লাভ কৰিছে ৰোমাঞ্চকৰ অভিজ্ঞতা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বৰ্তমান সঘনাই বাঘ দেখাৰ সৌভাগ্য ঘটিছে পৰ্যটকসকলৰ দেওবাৰে বিশ্ব শ্ৰৱণ দিৱস পালন প্ৰতিবছৰৰ দৰে এইবেলিও এই দিৱস উপলক্ষে চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ত শালক্যতন্ত্ৰ বিভাগৰ উদ্যোগত পূৰ্বোত্তৰ প্ৰতিবন্ধী প্ৰতিষ্ঠান আৰু মহাবিদ্যালয়ৰ মাজত এখনি প্ৰীতি ফুটবল খেল অনুষ্ঠিত হয় আজি বিশ্ব বন্যপ্ৰাণী দিৱস বৰ্তমান সময়ত বহনক্ষম উন্নয়নৰ পৰিৱৰ্তে যধে মধে উন্নয়নৰ নামত জীৱকুল আৱাসস্থলী খাদ্যৰ নাটনি হৈছে আৰু এই ক্ষেত্ৰত বিশ্ব বন্যপ্ৰাণী দিৱসটিয়ে জনসাধাৰণৰ মাজত সজাগতাৰ বাহক হিচাপে পালন কৰি আহিছে গোৱালপাৰা জিলাৰ বৰঝাৰ বৰজং বিলত সমূহীয়া মৎস্য চিকাৰত নামিল 10,000 লোক এদিনীয়া কাৰ্যসূচীৰে উদযাপন মৎস্য চিকাৰ উৎসৱ চিকাৰত জিলাখনৰ লগতে কাষৰীয়া ৰাজ্য মেঘালয়ৰ বহু লোকে অংশগ্ৰহণ কৰিছে এই মৎস্য চিকাৰ পৰ্বত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী প্ৰি ৱেডিং অনুষ্ঠান জামনগৰত 3দিনীয়াকৈ অনুষ্ঠিত প্ৰি ৱেডিং অনুষ্ঠানৰ দেওবাৰে অন্তিম দুদিন জামনগৰ ভিৰ কৰিছে নামী দামী তাৰকাই সমগ্ৰ বিশ্বৰ নজৰ এতিয়া গুজৰাটৰ জামনগৰত অনন্ত ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে বিশ্বখ্যাত উদ্যোগপতিৰ পৰা আৰম্ভ কৰি নামী দামী তাৰকালৈ VIP VVIPৰ ভৰি পৰা জামনগৰত বিৰাজ কৰিছে উৎসৱমুখৰ পৰিৱেশে
জামনগৰত বিৰাজ কৰিছে উৎসৱমুখৰ পৰিৱেশে বিল গেটছ মাৰ্ক জুকাৰবাৰ্গ তথা বিশ্ব কেইবাগৰাকীও বিশ্বখ্যাত উদ্যোগপতিয়ে ভাগ ললে আমন্ত্ৰণাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা প্ৰাগ বিবাহ অনুষ্ঠানৰ দেওবাৰে সামৰণি অনুষ্ঠান 12 জুলাইত বিবাহ পাশত আবদ্ধ হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ আনন্দ আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্ট পুত্ৰ আনন্দ আম্বানী প্ৰাগ বিবাহ অনুষ্ঠানত ব্যতিক্ৰম ৰূপত দেখা গ'ল ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী আৰু পত্নী নিতা আম্বানী গীতৰ তালে তালে নাচি আনন্দ প্ৰকাশ কৰিলে আনন্দ আম্বানীৰ পিতৃ মাতৃয়ে আমন্ত্ৰণাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত ফটো ভৰি পৰিছে যে ছ'চিয়েল মিডিয়াত হাই প্ৰফাইল প্ৰাগ বিবাহ অনুষ্ঠানৰ সাক্ষী হৈ দেখি বিদেশী তাৰকাই নিজ নিজ ছ'চিয়েল মিডিয়া একাউণ্টত আপলোড কৰিছে ফটো অনন্ত আম্বানী প্ৰি ৱেডিং অনুষ্ঠানত বলিউড তাৰকা ৰণবীৰ সিঙে নৃত্য কৰিলে পত্নী তথা মহাময় অভিনেত্ৰী দীপিকা পাডুকনৰ সৈতে দুই স্বামী স্ত্ৰীৰ নৃত্যত মধুমাখৰ কৰিল সাংস্কৃতিক অনুষ্ঠানটো জামনগৰত অনুষ্ঠিত আনন্দ আম্বানীৰ প্ৰি ৱেডিং অনুষ্ঠানত অক্ষয় কুমাৰৰ নৃত্য অভিভূত কৰিলে উপস্থিত অতিথিসকলক তিনিদিনীয়াকৈ অনুষ্ঠিত অনুষ্ঠানত দেওবাৰ হৈছে অন্তিম তিথি আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত নৃত্য পৰিৱেশন কৰিলে ছলমান খানেও দবাং খানৰ নৃত্যত উৎফুল্লিত হৈ পৰিল আমন্ত্ৰিত অতিথি শিল্পীসকল আনন্দ আম্বানী ৰাধিকা মাৰ্চেণ্টৰ বিবাহ অনুষ্ঠানত ভাগ ল'বলৈ জামনগৰত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও দেওবাৰে আনন্দ আম্বানী ৰাধিকা মাৰ্চেণ্টৰ শুভেচ্ছা জনাবৰ বাবে এই শুভক্ষণত উপস্থিত হ'ল মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।